অসমৰ নাজ আজি শাওণ বতৰ খেতি আজৰি হ'ল, কিনো কৰিম। সুস্মিতাই ক'লে বোলে এফালে যাওঁ, ৰাতিপুৱা কালি ৰাতি 11 বজাৰ পৰা কাজিয়া কৰি কৰি এতিয়া যাবলৈ ওলাইছোঁ। এতিয়া তাই লগৰ বয়ফ্ৰেণ্ডৰ ঘৰলৈকে যায়নে নাই, লগৰ কোনোবা কাৰ ঘৰলৈকে যায় ক'ব ন, ওলাইছে বলে ওলাইছোঁ, কিন্তু যাবলৈ ইচ্ছা নাই নাই। কিন্তু মাইকী আকৌ নগ'লেও আকৌ কাইলৈ যদি বেলেগ এটা ওলোটা হ'বতো আকৌ মোৰ মিটি ভোগ হ'লে নাযাম, সেইকাৰণে ওলাইছোঁ। কিন্তু তাই বহুত অত্যাচাৰ কথা কিছুমান কৰিলে, আজি মানে গাত বেজা লগা কিছুমান সুস্মিতাই কথা কৈছে। এই কথাখিনি মই লগৰবিলাকৰ লগত কৈছোঁ যে ছোৱালীক কিন্তু ভৱিষ্যত বহুত কথা সুধি বিচি আনিবা। মই এতিয়া পস্তাইছোঁ, কালি মই ভাত নাখালোঁৱেই, এতিয়া তেহেঁতৰ ঘৰতো মই ভাত নাখাওঁগৈ, য'ত য'তে নিছে য'তে মই নাখাওঁ ভাত পানী। কিন্তু তাই আজি মনৰ কামখিনি মই পূৰ্ণ কৰি দিম। তাই এতিয়া চাম এটিএমত, এতিয়া মোক এটিএম লৈ ল'বলৈ কৈছে, কিন্তু এটিএম ফেটিএম মোৰ একোৱেই নাই, কি কওঁ কি নাই, বাটত দন লাগি যোৱাটো আছেই, আৰু মানে ঘৰ নোসোমালকেতো কাজিয়া হ'বই। আমি চাম যোৱাৰ পাছত আপোনালোকক আকৌ ভিডিঅ'টো দেখুৱাম, সুস্মিতাৰ লগত আমি আজি কোনখন হোটেলত খাম বা আমি ক'ত থাকিম, ক'ত চেনেহী তুলিম বা কোন জেগাত আমি থাকিম, এই কথাখিনি আপোনালোকক জনাম। কিন্তু সুস্মিতাৰ লগত বহুত বছৰেই যোৱা নাই, আজি যাবলৈ ওলাইছোঁ। বাপেকে একো কোৱা নাই ন সুস্মিতা? বাপেকে এটা কথা কৈছে যে ছোৱালী ক'ত যাওঁ, তেতিয়া সুস্মিতাই কৈছে যে মোৰ গা ভাল নহয়, তহঁতি দেখুৱাব নালি, মই নিজেই দেখুৱাম বুলি মই আমি ওলাইছোঁ। কিন্তু অৱশ্যে বাপেকক আজি ডাইৰেক্ট কৈ দিম যে তোৰ জীয়েৰক মই ভাল কৰিবলৈ আনিছোঁ, বেমাৰ বেছি নকৰিবি। বেমাৰ মানে হেৰি হৈ গৈছিলে নি আকৌ, তাই ইনব্ৰকডিনটেছ, ইনব্ৰকডিনটেছ হৈছে, এইটো ভালকৈ আনোগৈ। তাইক ভালকৈ অনাৰ পাছত তাই ভগৱানৰ কথা, ঈশ্বৰক চাকি তাকি দিয়ক, মই বেজি নাথাকোঁ, তাই থাকক। কিন্তু আশা ৰাখিছোঁ আপোনালোকক খন্তেকৰ পাছত দেখাম আমি ক'ত কি কৰি আছোঁ আৰু ক'ত কেনেধৰণে আজি মানে আপোনালোকক দেখাম। এখন দামী হোটেলত ৰখাম, এখন পাৰ্কত সোমাম, আৰু আমি কিছুমান বস্তু চাম আজি, আৰু কিছুমান দাদমো মাৰিম, বিশালো সোমাম, মেচমাকো সোমাম। সোমাই আজি সুস্মিতাৰ লগত মোৰ কেনেকুৱা তৰ্ক বিতৰ্ক হ'ব চাব, হোটেলত আৰু কাপোৰ বজাৰত। নমস্কাৰ।